মৰিগাঁৱৰ ভিন্ন প্ৰান্তত চাইবাৰ অপৰাধীৰ বিৰুদ্ধে আৰক্ষীৰ ব্যাপক অভিযান। লাহৰিঘাট মৈৰাবাৰীৰ পৰা প্ৰায় 15টাকৈ স্থানত অভিযান চলাইছে আৰক্ষীয়ে, আৰু এই অভিযানসমূহত 20জনকৈ চাইবাৰ অপৰাধীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আমি উল্লেখ কৰিছোঁ, লাহৰিঘাট মৈৰাবাৰীৰ প্ৰায় 15 স্থানৰ পৰা আটক কৰা হৈছে 20জনকৈ চাইবাৰ অপৰাধীক। বৃহৎ সংখ্যক আধাৰ কাৰ্ড, পান কাৰ্ড, চিম কাৰ্ড, মোবাইল, লেপটপ জব্দ কৰিছে আৰক্ষীয়ে। এক ডাঙৰ খবৰ লৈ আহিছোঁ, মৰিগাঁৱত আটকাধীনসকলক লাহৰিঘাট আৰু মৈৰাবাৰী থানাত জেৰা চলাই থকা হৈছে চাইবাৰ অপৰাধীৰ বিৰুদ্ধে। এই অভিযান ASP সমীৰণ বৈশ্যৰ নেতৃত্বত এই অভিযান চলিছিল। মৰিগাঁৱৰ বিভিন্ন প্ৰান্তত চাইবাৰ অপৰাধীৰ বিৰুদ্ধে চলা অভিযানত ইতিমধ্যে পূৰ্বতেও বহু লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তেওঁলোকে বিভিন্ন কৌশল ৰচনা কৰি দেশৰ বিভিন্ন প্ৰান্তত লুণ্ঠন চলাই আহিছিল। লাখ লাখ টকা তেওঁলোকে লুণ্ঠন কৰাৰ অভিযোগ, আৰু অৱশেষত আৰক্ষীৰ পুনৰ অভিযান চলিল আৰু সেই অভিযানত 20জনকৈ চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ASP সমীৰণ বৈশ্যৰ নেতৃত্বত এই অভিযান চলিছিল, যি অভিযানত পান কাৰ্ড, চিম কাৰ্ড, মোবাইল, লেপটপ জব্দ কৰিছে আৰু আটকাধীন প্ৰতিগৰাকীক লাহৰিঘাট মৈৰাবাৰী থানাত জেৰা কৰি থকা হৈছে। সমীৰণ বৈশ্যৰ নেতৃত্বত চলা এই অভিযানত আৰু অধিক লোক আৰক্ষীৰ জালত পৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। মৰিগাঁৱত চাইবাৰ অপৰাধীৰ এক ঘাটি আছিল বুলি দীৰ্ঘদিনৰ পৰাই আৰক্ষীৰ হাতত ইনপুট আছিল। বিভিন্ন সময়ত আৰক্ষীয়ে মৰিগাঁৱৰ বিভিন্ন প্ৰান্তত অভিযান চলাই একাধিক লোকক গ্ৰেপ্তাৰ কৰিছিল। এইবাৰ আকৌ সেই একেই ঘটনা সংঘটিত হৈছে, আকৌ আৰক্ষীৰ জালত পৰিছে 20জনকৈ চাইবাৰ অপৰাধী।